ঠিক আছে ইয়া এখন কয় ঠেলা আর কোনো বাই কয় কি কয় এখন আপনার গারুফাত কি কয় এটু ঠেলা ঠেলা মই দুটি পুটি যদি হ আহি কিনা সকলকে খাবতি ধইলে হ মন করি মই সব খাই না বলি কথা নাই স্বামী বলে ইচ্ছা কর বে না কথা না গান বড় মই মই আতক গো মানা নমস্কার আজি এক অন্য ভিডিও লৈ আপোনালোকলে আগবঢ়াইছো ইয়া পিছফালে হিজনে কেনেকৈ মেঘ বিলাকে খেলি আছে সঁচাকে কেনেকৈ এনিটাইম আৰু কিন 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 বৰষুণ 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 পুৰা শ্বিলং টাইপ আচলতে শ্বিলং নহয় আমাৰ বকোৰ পৰা প্ৰায় 10 কিলোমিটাৰ নিলগত শ্বুটিঙৰ কিছুমান কাম ইয়াত কৰি আছো এইখন গাঁৱত মানে আমাৰ ডিডি অসম চেনেলৰ জৰিয়তে ইয়াতে আমাৰ জনকৃষ্টি বুলি এটা অনুষ্ঠান আছে কি দিছিলে তুমি এতিয়া এইটো কত লাগিছে কার্বি নে শিলং নে কত লাগিছে এইটো রেডিও হেৰি অপরা আৰু হেৰি কি অনে আছে মো কার্টু পনে এই পাবো দাবো মই কাটি থৈছো সব কি লাগিছে এইটো কত আৰু অপরা অপেরা নেকি বুলি কয় ১৫ কিলো আছে এই পাহাড় বগাই বগাই দেখিছে কিমান কষ্ট হয় কষ্টটো কৰিব লাগিব কাম যিকোনো কামতে কষ্ট আছে কিন্তু কষ্ট নকৰিলে একোই ফল নাপাম আৰু আপোনালোকক এনেদৰে আমি কষ্ট কৰি কৰি বিহাইণ্ড দ্য সিন আৰু শ্বুটিং আমি কেনেকৈ কৰোঁ আপোনালোকক দেখুৱাই থাকিম চাই থাকিব মোৰ ভাল হ'ব কি জানে নামে বোকাত নামব নালাগে আমাৰ এজন মানে বোকাত নামিব আজি তাই একদম গালে মুখে লগাব নেকি বোকা আরে বাগৰি দিবা তুমি এনজয় কৰিবা এইখন গাঁৱত গুড ভাল ছোৱালী না গান বড় মাই মাই আতক গো মানা সকল দেখি গম পাইছ না মই কি কবে লৈছো এ সাক মই একেবে মই মাছ মাৰিবলে রেডি হৈছো কারণ মই পিছফালে দেখিছে গোহাল পোনা সমু রাইজ মিলি একদম মাছ মারি গেছে অলপ আগতে যে কৈছিলোঁ যে আজি অকণমান বিশেষ ধৰণৰ হ'ব এই বাইদেউহঁতৰ ঘৰত আজি একদম এই যে পঁইতা ভাত মানে ঠাণ্ডা ভাত এই আলু পিটিকা জলকীয়া তেল আৰু আৰু বহুত কিবা কিবি আছে আপোনালোকে চাই থাকিব কি ধুনীয়াকৈ খাম বাইদেউসকলে আচলতে তেওঁলোকে নাখায় মানে আচলতে ডিছটো কেনেকুৱা ধৰণৰ বনায় মানে এই পঁইতা ভাতটো তেওঁলোকে জনা নাছিলে মই ধুনীয়াকৈ ফোনত কৈ দিছোঁ বাইদেউক যে বাইদেউ এনেকৈ এনেকৈ ৰাতি তিয়াই থৈ দিব তাৰপিছত আমি ৰাতিপুৱা গৈ খাম আৰু এতিয়া আমি খাম আপোনালোকে চাই থাকিব এইয়া হ'ল আলু জলকীয়া পিঁয়াজ এইটোতো কেনেকুৱা ধৰণৰ টেষ্টি হ'ব আপোনালোকে গমেই পাইছে তাৰপিছত এইটো ঠাণ্ডা ভাত ৰাতি তিয়াই থৈ দিছে ধুনীয়াকৈ আলু জলকীয়া তাৰপিছত এইবিলাক মোৰ আইটেম এইটো পুৰিটো বাৰু নাখাওঁ তাৰপিছত পিঁয়াজ জলকীয়া এনেকৈ আৰু এই ঠাণ্ডা ভাত লাগিলে খাব পাৰিব আপোনালোকে চাই থাকিব সেইকাৰণে আজি স্পেচিয়েল এই এনেকুৱা ধৰণৰ ডিছ ৰাতিপুৱাই যদি এনেকুৱা ধৰণৰ ঠাণ্ডা ভাত এনেকুৱা আলু পিটিকা খাব পৰা যায় দিনটোৰ কাৰণে পুৰা ফ্ৰেছ আৰু বহুতে কয় যে ঠাণ্ডা ভাত খালে মানে গেষ্ট্ৰিক নহয় কিবা নহয় তো সৰুতে খাইছিলোঁ যেতিয়া আমি স্কুল গৈছিলোঁ মাহঁতে খায় মা মানে খাই থাকিলে আমাৰ খাব মন যায় মাহঁতে খুৱাই দিছিলে আজি বহুত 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 বছৰৰ মূৰত আজি এনেকুৱা ঠাণ্ডা ভাত মানে পঁইতা ভাত খাবলৈ গৈ আছোঁ নিশ্চয় ভাল লাগিব আপোনালোকেও যদি খোৱা নাই আপোনালোকে খাই চাব ট্ৰাই কৰি চাব যদি বেয়া পাইছে বা বেয়া লাগে তেতিয়াহ'লে ক'ব নিশ্চয় বেয়া নালাগে আৰু স্বাস্থ্যৰ কাৰণে ভাল মানে স্বাস্থ্যসন্মত লৈ মইদা এইটো কি দা মানে এইটো আজি পঁইতা ভাত মোক বেয়া পাই আছে ভিডিঅ' নকৰাৰ কাৰণে সেইকাৰণে আজি ভিডিঅ' কৰিছোঁ
পয়তা ভাত খাইছো আর দিনটো কি খাব পাই কি না পাই ঠিক নাই আর আজি এখিনিতে সন্তুষ্ট দেই ট্রেডিশনাল ফুড এটা কি হয় মানে লাভ কি হয় আমার টুকুনি লাগে বলি কয় মানুহে নহয় এটো গেস্টৰ পৰা প্ৰবলেম গেস্টৰ পৰা হাত খাৰে ইয়েস গেস্ট নহয় ৰাতিবা যদি খায় কিন্তু দিনটো গেস্ট নহয় খাব না পালে বঢ়িয়া তুমি খাইছা নাই পয়তা ভাত কিয় খাব লাগে গাঁৱৰ ছোৱালী মোৰ প্লেট খালি কিছুমানে যে ৰব মই দেখাই আছো কিছুমানে যে এনেকে দে তেতিয়া হলে টানা হব টানা হব ঠেলা হলে এনেকে ৰব খেলিলো আৰু টানিলো কিন্তু নামটো হৈছে ঠেলা কিন্তু আচলতে টানা হব লাগিছিলে হয়নে টানিলে টানা খেলিলে ঠেলা বন্ধুসকল আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মনোজমন ইউটিউব চেনেল আৰু আমাৰ এই শ্বুটিঙৰ বিভিন্ন মুহূৰ্তবিলাক আপোনালোকক দেখুৱাই গৈ আছোঁ আৰু দেখুৱাই গৈ থাকিম এখন ঘৰৰ পৰিয়ালে যে পলু খেতি কৰিছে কেনেকৈ পলু খেতি কৰে পলু খেতিত কেনেকৈ লাভৱান হয় এইবিলাক আমি বস্তুখিনি দেখুৱাম পখিলা আছে ৰ পখিলাৰ পৰা কণী ওলাই কণী ওলাই পেলাই আমি পলু পোকটো এইটো পুহিছে বজাৰত যে লৈ যায় এইটো পলুটো মানুহে যে খায় এইটো কি কয় গাৰো বিজা তাৰমানে অসমীয়াত কি কব এইটো এইটো অসমীয়া পৰা কিবা কৈছিল আলুটো শিমল আলুৰ পাত মই যে তাত দেখাইছিলো যে শিমল আলুৰ পাত কিন্তু গাৰো ভাষাত থাবলচু শিকিব লাগিব আৰু এইটো পলুটোক কি কয় গাৰো ভাষাত এইটো জলকীয়া দেখিছে আমি ঘৰত পুতো ইয়াত ৰাস্তাত হৈ আছে ৰাস্তাত ইয়াৰ মালিক নাই ন দাদা এই মালিক নাই তেতিয়াহ'লে আমি ছিঙি লৈ যাব পাৰো আৰু আজি ঠিক নাই আহি আহি আমি শেষ পৰ্যায় মানে অন্তিম পৰ্যায় স্থানীয় ঘোষণাটো কি দিম মানৱৰ পেট বেয়া হৈছে কোনোবা ইচ্ছুক ডক্টৰে যদি আহি মানৱক চিকিৎসা সেৱা আগবঢ়ায় নথৈ আনন্দিত হ'ম তেতিয়াহ'লে আহক আমাৰ বাকী ৰৈ থকা নাট্য মুহূৰ্তখিনিলৈ আগবাঢ়ি যাওঁ পুনৰ উভতি যাওঁ নাট্য মুহূৰ্ত কেতিয়ালৈ শুভৰাত্ৰি বিনোদ দা আপুনি বোলে যাত্ৰা পাতিত আছিলে লাইটিং কৰিছিলে আপুনি নাটকৰ ডাইলগ কওঁ নাটক বুলি কৈছিলে আপুনি কি নাটক কৈছিলে ৰজা আছিল নে মহাৰাজা আছিল নে কি ৰাণী হৈছিলে কি হৈছিলে আগতে আমি সেই মেটেকা চুলি দি মানে ফেলে নাটক কৰিলো ঐ বা মেটেকাৰ চুলি বনাইছিলে চুলি লৈ পেলাই নে বঢ়িয়া অষ্টিয়াৰ হেৰি নাটৰোৱাল কি নাটকৰ ডাইলগ মনত নাই অলপ বহুত বছৰ ন এতিয়া আজিকালি থিয়েটাৰ চাই ভাল লাগে নে নালাগে নাট্যপ্ৰেমী তাৰমানে আপুনি নাট্যপ্ৰেমী ৰাইজ তাৰমানে আমাৰ বিনোদ দা শ্বুটিং কৰাৰ পিছত আৰু আমি নিজে শ্বুটিং কৰি আছো মানে মেকিং কৰি আছো ফটো তুলি আছো এতিয়া লাষ্ট আমি এতিয়া ঘৰলৈ উভতিম আৰু কালি আছে আমি গোৱালপাৰা যাম গোৱালপাৰা বিভিন্ন ঠাইত যাম আজি তো তেতিয়াহ'লে আমি বাই বাই শুভৰাত্ৰি লগ পাম